নমস্কাৰ এই মুহূৰ্তত দিবলৈ চোৱা এক ব্ৰেকিং নিউজ মুকলি কৰি দিয়া হল অসম ছাত্ৰ পৰিষদৰ সভাপতি ত্ৰিনয়ন বৰুৱাক 24 ঘণ্টাৰ জেৰাৰ অন্তত মুকলি কৰি দিয়া হৈছে ছাত্ৰ নেতা ত্ৰিনয়ন বৰুৱাক এই মুহূৰ্তত ডাঙৰ খবৰ টাইমেটৰ দৰ্শকক শুনাই আছো 24 ঘণ্টা জেৰাৰ অন্তত মুকলি কৰি দিয়া হল অসম ছাত্ৰ পৰিষদৰ সভাপতি ত্ৰিনয়ন বৰুৱাক জামিনবিহীন গোচৰ ৰুজুৰ পিছতো মুকলি কৰি দিয়া হল ছাত্ৰ নেতাগৰাকীক 24 ঘণ্টা ধৰি জেৰা চলোৱা হৈছিল ত্ৰিনয়ন বৰুৱাক আৰু কেইবাটাও ধাৰাত গোচৰ ৰুজু কৰা হৈছিল ত্ৰিনয়ন বৰুৱাৰ বিৰুদ্ধে কিন্তু 24 ঘণ্টাৰ জেৰাৰ অন্তত মুকলি কৰি দিয়া হৈছে ত্ৰিনয়ন বৰুৱাক ত্ৰিনয়ন বৰুৱাৰ বিৰুদ্ধে ৰেপিড' চালকক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছিল আৰু এই অভিযোগৰ পাছতেই সোধা পোছাৰ বাবে আটক কৰা হৈছিল ত্ৰিনয়ন বৰুৱাক কিন্তু এই ঘটনাৰ সৈতে জড়িত আন এজন ছাত্ৰ অনুপম মালিক গ্ৰেপ্তাৰ কৰা হৈছে ডাঙৰ খবৰ এই মুহূৰ্তত অসম ছাত্ৰ পৰিষদৰ সভাপতি ত্ৰিনয়ন বৰুৱাক মুকলি কৰি দিয়া হৈছে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে ৰেপিড' চালকক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছিল অসম ছাত্ৰ পৰিষদৰ সভাপতি ত্ৰিনয়ন বৰুৱাৰ বিৰুদ্ধে কিন্তু 24 ঘণ্টা ধৰি জেৰা চলোৱা হৈছিল ত্ৰিনয়ন বৰুৱাক আৰু 24 ঘণ্টাৰ অন্তত মুকলি কৰি দিয়া হৈছে ত্ৰিনয়ন বৰুৱাক পানবজাৰ আৰক্ষীয়ে 24 ঘণ্টা জেৰা চলোৱাৰ অন্তত মুকলি কৰি দিছে অসম ছাত্ৰ পৰিষদৰ সভাপতি ত্ৰিনয়ন বৰুৱাক কিন্তু তাৎপৰ্যপূৰ্ণভাৱে এই ঘটনাৰ লগত জড়িত অনুপম মালী নামৰ আন এজন যুৱকক পানবজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই ঘটনাৰ সৈতে জড়িত থকাৰ অভিযোগত অনুপম মালী নামৰ এজন ছাত্ৰক গ্ৰেপ্তাৰ কৰা হৈছে কিন্তু দুখমুক্ত বুলি ঘোষণা কৰি মুকলি কৰি দিয়া হৈছে অসম ছাত্ৰ পৰিষদৰ সভাপতি ত্ৰিনয়ন বৰুৱাক জামিনবিহীন গোচৰ ৰুজু হোৱাৰ পাছতো ত্ৰিনয়ন বৰুৱাক মুকলি কৰি দিয়া হৈছে পানবজাৰ আৰক্ষীয়ে মুকলি কৰি দিছে ত্ৰিনয়ন বৰুৱাক